হাই ফ্ৰেণ্ডছ, জবিন মেকেনচিলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি এ পি ডি এছ এলৰ সিহঁতক কোৰ্ট কেছ যোনটো চলি আছে অলৰেডি, তো যোৱাকালিতো আপডেট আহিছিলে 22 জানুৱাৰী। তো সেই 22 জানুৱাৰী আপডেটত মই খালি জাষ্ট এটা ইনফৰ্মেশ্যন আপোনালোকক দি থৈছিলোঁ যে এইটো নেক্সট হিয়াৰিং ডেট আকৌ 2 ফেব্ৰুৱাৰীলৈ কৰা হৈছে। তো তাৰ ডিটেইলছৰ যোনটো অৰ্ডাৰ কপি আহিছিলে সেই ডিটেইলছটো মই আপোনালোকক লাষ্ট ভিডিঅ'ত দিয়া নাছিলোঁ। মই কৈছিলোঁ যে ইয়াৰ নেক্সট ভিডিঅ'ত দিম, যিহেতু অকণমান মোৰ কৰ্মসূত্ৰত অকণমান মানে ব্যস্ত থকাৰ কাৰণে সেই গোটেই ডিটেইলছখিনি মই দিব পৰা নাছিলোঁ। তো আজি আপোনাৰ সেই গোটেই ভিডিঅ'ৰ ডিটেইলছখিনি আপোনালোকৰ এই ভিডিঅ'টোত পাই যাব। তো ইয়াতে টোটেল 8টা পইণ্টৰ ওপৰত কোৱা হৈছে আৰু কিছুমান লিষ্ট বিচৰা হৈছে আকৌ নতুনকৈ, যে গোটেই কেণ্ডিডেটৰ আকৌ নতুনকৈ লিষ্ট বিচৰা হৈছে। তো 3খনমান লিষ্ট বিচাৰিছে, সেই 3খন লিষ্টৰ ওপৰত কি কি হ'ব কি নহ'ব আৰু তাৰ গোটেই 8টা পইণ্ট কি আছে আপোনালোকে ভালকৈ চাব পাৰে। আৰু এইখিনিতে মই এটা কথা কৈ থওঁ, এইটো অনলি ফৰ এক্সপিৰিয়েঞ্চ কেণ্ডিডেটসকলৰ কাৰণেহে। যদি আপোনালোকে ফ্ৰেছাৰ কোনোবাসকলে চাই কোনোবাই যদি চাই আছে তেতিয়াহ'লে মই এতিয়াই কৈ দিছোঁ আপোনালোকে এইটো চাই পিছত বেয়াও পাব পাৰে, কাৰণ কিয় এইটো এক্সপিৰিয়েঞ্চসকলৰ কাৰণেহে। তো যদিহে আপুনি এক্সপিৰিয়েঞ্চ হোল্ডাৰ নহয় তেতিয়াহ'লে আপোনাৰ ভিডিঅ'টো এৰিব পাৰে। আৰু অনলি ফৰ এইটো এক্সপিৰিয়েঞ্চ স্পেচিয়েলি এক্সপিৰিয়েঞ্চসকলৰ কাৰণে এইটো বনোৱা হৈছে। তো এক্সপিৰিয়েঞ্চ কেণ্ডিডেটসকলৰ এই 8টা পইণ্ট কেনেদৰে কি হ'ব, কি কি দিছে ইয়াতে, কি কি কোৱা হৈছে তেখেতসকলৰ আৰু নতুন কি কি বিচাৰিছে, গোটেইখিনি মই ভিডিঅ'টোত কভাৰ কৰিব গৈ আছোঁ। তো ভিডিঅ'টো শেষলৈকে চাব, তেতিয়াই বুজি পাব। আৰু স্কিপ কৰি কৰি চালে কোনোবা এটা পইণ্ট আপোনালোকে হয়তো মিছ কৰি যাব পাৰে। তো মোৰ এটাই অনুৰোধ, আপোনালোকে কমপ্লিট ভিডিঅ'টো 1ৰ পৰা 8 নম্বৰ যোনটো পইণ্ট আছে মই গোটেইকেইটা ধুনীয়াকৈ আপোনালোকক কৈ দিছোঁ, ইয়াতে আপোনালোকে চাব পাৰে। তো আহক আজিৰ ভিডিঅ'টোলৈ যাওঁ। তো আমি ডাইৰেক্টলি গুৱাহাটী হাইকোৰ্টৰ অফিচিয়েল চাইটত আহিছোঁ। তো ই কোৰ্ট আপোনালোকে দেখিছে ইয়াতে। তো ইয়াতে গৈ পেলাই আমি পাৰ্টি নেম দি পেলাই চাৰ্চ কৰিছোঁ। পাৰ্টি নেম দি চাৰ্চ কৰোঁতে বাকী এইখিনি কেনেকৈ কি চাৰ্চ কৰে আপোনালোকতো জানেই, সেইটো চাই ল'ব পাৰে। তো নেক্সট ডেট দি আছে 2 ফেব্ৰুৱাৰী 2021, মই এইটো যোৱাকালি আপোনালোকক দেখাই দিছিলোঁ। তো ইয়াতে যোনটো কেছৰ অৰ্ডাৰবিলাক আছে ডেট ৱাইজ আমাৰ এনেকৈ দিয়া আছে। তো যোনটো আমাৰ 22 তাৰিখৰ আছিলে, মানে যোৱাকালিৰ আছিলে 22 তাৰিখৰ, এইটো ইয়াতে ভিউ কৰি পেলাই আপোনালোকে চাব পাৰে। আৰু ইয়াতে যোনটো PDF আহিছে সেই PDFটো এনেধৰণৰ আহিছিলে, বিফৰ অনাৰেবল মিষ্টাৰ জাষ্টিছ অচিন্ত মল্ল বুজবৰুৱা, এইটো আছিলে 22/1/2021ৰ অৰ্ডাৰ কপিটো আছিলে। তো এতিয়া অৰ্ডাৰ কপিটোত কোৱা হৈছে যে এজ এগ্ৰিড বাই দ্য লেণ্ড কাউঞ্চিল ফৰ অল পাৰ্টিজ লিষ্ট অন 2/21, মানে ইয়াতে কোৱা হৈছে সকলো পক্ষৰ জ্ঞাত পৰামৰ্শ মৰ্মে কেছটো 2 ফেব্ৰুৱাৰী 2021লৈ দিয়া হৈছে। তো ইয়াতে কি হৈছে, মিছেছ বি ভূঞা লেণ্ড কাউঞ্চিল ফৰ দ্য ফৰ চাম অফ দ্য পিটিশ্যনাৰ হেজ ৰেইজ অল এলিগেশ্যন ডেট ইন দ্য ফাইনেল ছিলেক্ট লিষ্ট ইন অৰ্ডাৰ অফ মেৰিট চাম কেণ্ডিডেট হু হেড ছিকিউৰ্ড লেছ মাৰ্কছ দেন দ্য পিটিশ্যনাৰ ৱাৰ ছিলেক্টেড। তো ইয়াতে কোৱা হৈছে যে আবেদনকাৰী কিছুসংখ্যকে এই অভিযোগ উত্থাপন কৰিছে যে কম নম্বৰ পোৱা কিছুসংখ্যকৰ চূড়ান্ত তালিকাত নাম আহিছে, মানে কম নম্বৰ পোৱা স্বত্তেও তেখেতসকলৰ ছিলেক্টেড হৈছে, মানে যোনখন মেৰিট লিষ্টত আহিছিলে নাম ফাইনেল ছিলেক্ট হৈছিলে। তো এইটো কিয় হ'ল তাৰ কাৰণে কেছ কৰিছিলে। তো ছেকেণ্ড পইণ্টটো হ'ল, ইয়াতে কৈছে যে যোনটো ছেকেণ্ড পইণ্ট আছিলে লাৰ্ণ কাউঞ্চিল চেল প্ৰিপেয়াৰ এ লিষ্ট অফ ছাচ কেণ্ডিডেট হু হেড ছিকিউৰ্ড মোৰ মাৰ্কছ দেন এনি অফ দ্য ছিলেক্টেড কেণ্ডিডেটছ এণ্ড দ্য লিষ্ট চেল অলছ' কণ্টেইন দ্য মাৰ্কছ ডেট হেড বিন অবটেইন বাই দ্য ৰেচপেক্টিভ কেণ্ডিডেট। তো এতিয়া কি কৈছে যে কিছুসংখ্যক পিটিশ্যনাৰে অভিযোগ কৰিছে যে ছিলেক্টেড হোৱা কেণ্ডিডেটসকলতকৈ বেছি নম্বৰ পোৱা কেণ্ডিডেটসকলৰ এখন তালিকা প্ৰস্তুত কৰিব দিছে আৰু সেই তালিকাত কেণ্ডিডেটসকলৰ নম্বৰ উল্লেখ থাকিব লাগিব। তো ইয়াতে কোৱা হৈছে যে যিসকল ছিলেক্টেড কেণ্ডিডেটতকৈ, মানে ছিলেক্ট হোৱা কেণ্ডিডেটসকলতকৈও যিসকলে ভাবিছে তেখেতসকলৰ নম্বৰ বেছি পাইছে তথাপিও ছিলেক্ট হোৱা নাই, তো তেখেতসকলৰ নাম ইয়াতে নাম আৰু নম্বৰসমূহ মিলাই পেলাই এখন লিষ্ট বনাব দিছে। তো ছেকেণ্ড আৰু এখন আনাডাৰ লিষ্ট আৰু এখন লিষ্ট বনাব দিছে সেই লিষ্টখনত। তো ইয়াতে কোৱা হৈছে আনাডাৰ লিষ্ট শ্বেল বি প্ৰিপেয়াৰ্ড অফ ছাচ কেণ্ডিডেট দোজ নেম এপিয়াৰ্ছ ইন দ্য ছিলেক্টেড লিষ্ট হেড ছিকিউৰ্ড লেছ মাৰ্কছ দেন দ্য পিটিশ্যনাৰ এণ্ড দ্য ছেইড লিষ্ট শ্বেল অলছ' কণ্টেইন দ্য ৰেচপেক্টিভ মাৰ্কছ অবটেইন বাই দ্য কেণ্ডিডেট। তো এটা আৰু এখন লিষ্ট বনাব দিছে যিখিনি লিষ্ট, মানে যিখন লিষ্টত যিসকলে কম নম্বৰ পোৱা স্বত্তেও তেখেতসকলে ছিলেক্টেড হৈছে, মানে যিসকল ছিলেক্ট হৈছে কিন্তু যিসকলৰ পিটিশ্যনৰ যিসকলে কেছ কৰিছে তেখেতসকলতকৈও কিন্তু নম্বৰ কম, তো তেনেকুৱা যিমান আছে সেইসমূহৰ এখন লিষ্ট বনাব দিছে। চ' এইটোৱে কওঁ, এইটো বিচাৰিছে যে যিসকলে কম নম্বৰ পোৱা স্বত্তেও তেখেতসকল ফাইনেল লিষ্টত নাম আহিছে তেখেতসকলৰ ইয়াতে নাম আৰু কিমান কিমান নম্বৰ পাইছে সেইখিনি ইয়াতে দিব দিছে। ইয়াতে নেক্সট পইণ্টটো কৈছে 4 নম্বৰত ক'লে কি, দ্য টু লিষ্ট চেল হেভ, তো এতিয়া 4 নম্বৰত ক'লে দ্য টু লিষ্ট চেল অলছ' হেভ এ কলম ইণ্ডিকেটিং দ্য কেটেগৰী আণ্ডাৰ হুইচ দ্য ৰেচপেক্টিভ কেণ্ডিডেট হেভ পাৰ্টিচিপেট ইন দ্য ছিলেকশ্যন প্ৰচেছ।
whether they belong to any of the reserve category and if reserved to which reserve category. To ete koi aise je uporokto ji dukhon list banabo diya hoisile he list dukhonot tekhe kolor borgo mane kuntu caste hoy ba mane kuntu category hoy hetu ullekh koribo dise aru ji hokole mane selection process ot entry hoisile mane ji hokole selection process ot he category wise ot entry hoisile he category wise ot arokhon list banabo dise aru he list ote mane uporokto jun dukhon list thakibo he list ote ei category tu bohabo dise jodi he tekhe kolle kono সংরক্ষিত বর্গর হয় মানে রিজার্ভ ক্যাটেগরির হয় তেখেলে যদি হে হয় তেতলে কোন ক্যাটেগরিত পড়ে হেতু উল্লেখ করিব দিছে তো এটা পাঁচ নম্বর পয়েন্ট কইছে দা লিস্ট শ্যাল কন্টেইন দা নেম অফ সাচ ক্যান্ডিডেট হু আর অফ দা ভিউ দ্যাট দে হ্যাড অবটেইনড মোর মার্কস দ্যান এনি অফ দা সিলেক্টেড ক্যান্ডিডেট ইন রেসপেক্টিভ অফ দা রিট পিটিশন হোয়ার দে মে বি এ পার্টি তো হে তালিকা সিলেক্টেড হওয়া ক্যান্ডিডেট সকলকে বেশি নম্বর যখন পাইছে আর তখন নাম অহা না সেই সকল প্রার্থীর ইয়াতে নাম আহিব সকল প্রার্থীর নাম থাকিব লাগিব আমি নেক্সট ছয় নম্বর পয়েন্টলে গৈছো ইয়াতে কৈছে যে মিস্টার এম ভাগবতী লেন কাউন্সিল এপেয়ারিং ফর সাম অফ দ্য রিট পিটিশনার হেজ রেজ এ কন্টেনশন ডেট আফটার ভেরিফিকেশন অফ দ্য রেকর্ডস মেটেরিয়াল আর এভেলেবল that such petitioner do not meet requirement of 5 years experience accordingly a list of such candidate be prepared along with the materials which are rail upon to substantiate that they have the experience to yate ki koise the second point ut koise je kichu khonkhok obhijog korise je record hom porikha korar pasot kichu khonkhokor 5 bochor experience nai boli bua koisil আৰু সেই অনুসৰি আন এখন তালিকাত সেইসকলৰ অভিজ্ঞতা আছেনে নাই সেই প্ৰাৰ্থীৰ নাম আছে নাই সকলোবোৰ কিহৰ ভিত্তিত নিৰ্ভৰ কৰিব সেই তাক লৈ এখন তালিকা প্ৰস্তুত কৰিব দিছে মানে এতিয়া কি কোৱা হৈছে যে সেইসকলৰ সকলোৰে নাম দিব দিছে আৰু কি কি মানে ডকুমেণ্ট কি কি ধৰক আমি কিহৰ ভিত্তিত মানে কোনখিনি ডকুমেণ্টছৰ ভিত্তিত আপোনাৰ সেই এক্সপিৰিয়েঞ্চ আছেনে নাই প্ৰমাণ হ'ব আৰু সেই ডকুমেণ্টছখিনিৰ এখন লিষ্ট দিব দিছে ইয়াতে সাত নম্বৰ পইণ্টটো কোৱা হৈছে আনাডাৰ কনচেনশ্যন ৰেজ বাই চাম অফ দ্য লাৰ্ণ কাউঞ্চিল ডেট দ্য ইন দ্য post where they were earlier working did not have the requirement of any education qualification but in the regular selection process a minimum qualification of class 10 has been brought in and those who did not meet the qualification of class 10 were excluded from the selection তো এটা কোৱা হৈছে যে আগতে তেখেতসকলে যিটো পষ্টত কাম কৰি আছিলে সেই পষ্টটোৰ কাৰণে কোনো এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হোৱা নাছিলে কিন্তু যোনটো ৰেগুলাৰ চিলেকশ্যন প্ৰচেছ কৰিছিলে সেই চিলেকশ্যন প্ৰচেছত মিনিমাম কোৱালিফিকেশ্যন ক্লাছ টেন বুলি দিয়া হৈছিলে মানে ক্লাছ টেনটোক আনিলে ক্লাছ টেন পাছ কৰাসকলেহে এই যোনটো কৰিব পাৰিব মিনিমাম কোৱালিফিকেশ্যন বুলি দিলে তো ইয়াতে কোৱা হৈছে দোজ ডিড নট মিট দ্য কোৱালিফিকেশ্যন ক্লাছ টেন ৱাৰ এক্সক্লুডেড ফ্ৰম দ্য চিলেকশ্যন তো যিসকলৰ ক্লাছ টেনটো নাছিলে মানে তো ইয়াতে যিসকলে দশম শ্ৰেণীৰ উত্তীৰ্ণ হোৱা নাছিলে তেখেতসকলক সেই চিলেকশ্যন প্ৰচেছ পৰা বাহিৰ কৰা হৈছিলে মানে ফাইনেল চিলেক্ট লিষ্টত তেখেতসকলৰ নাম অহা নাছিলে তো ইয়াতে লাষ্ট যোনটো পইণ্ট আছে ইয়াতে কোৱা হৈছে একৰ্ডিংলি এ কনচেশ্যন হেজ বিন ৰেজ ডেট ইফ দ্য কনচাৰ্ণ কেণ্ডিডেট ডিড নট হেভ দ্য কোৱালিফিকেশ্যন অফ ক্লাছ টেন ফৰ দ্য হায়াৰ পষ্ট ইন হুইচ দে হেভ বিন ৱৰ্কিং আৰ্লিয়াৰ দে কুড অলছ' হেভ বিন কনচিডাৰ এগেইনষ্ট এনি আদাৰ লোৱাৰ পষ্ট তো ইয়াতে কোৱা হৈছে যদি সেই যিজন ব্যক্তিয়ে আগতে যোনটো কাম যোনটো পষ্টত কাম কৰি আছিলে যোনটো হায়াৰ পষ্টৰ কাৰণে তেখেতে কাম কৰি আছিলে আৰু সেই পষ্টৰ পিছত তেখেতৰ যদি ক্লাছ টেন পাছ নাই তেতিয়াহ'লে বৰ্তমান তেখেতক কি কৰিব পাৰে কোনো লোৱাৰ পষ্টৰ কাৰণে বিবেচিত কৰিব পাৰে বুলি অভিযোগ কৰিছে মানে জনাইছে যে যদি আমাৰ ক্লাছ টেন নাই তেতিয়াহ'লে আমাক লোৱাৰ হায়াৰ পষ্টৰ সলনি আমাক লোৱাৰ পষ্ট এটাকে দিয়ক তো সেইটো বুলি তেখেতসকলে কনচিডাৰ কৰিবৰ কাৰণে এটা অভিযোগ উত্থাপন কৰিছে তো এই মেইন পইণ্ট এই আঠটাই আছিলে তো মই আকৌ এবাৰ ৰিকেপ কৰি দিছোঁ তো এতিয়া প্ৰথমটো কোৱা হৈছিল যে কিছুসংখ্যক পিটিশ্যনাৰে অভিযোগ কৰিছিল যে কম নম্বৰ পোৱা স্বত্তেও কিছুসংখ্যক মেৰিট লিষ্টত নাম আহিছিলে তো ছেকেণ্ড পইণ্টটোত কোৱা হ'ল যে ইয়াতে ছিলেক্টেড হোৱা কেণ্ডিডেটতকৈও কিছুসংখ্যক কেণ্ডিডেটে বেছি নম্বৰ পাইছে কিন্তু তথাপিও তেখেতসকলৰ নাম অহা নাছিলে আৰু সেই সকলোবোৰ এখন লিষ্ট বনাব দিছে আৰু লিষ্টৰ লগতে সেই তেখেতসকলৰ নম্বৰ কিমান পাইছে প্ৰত্যেকৰ সেই নম্বৰ হিচাপ নম্বৰো তাতে উল্লেখ কৰিব দিছে আৰু এখন অন্য এখন লিষ্ট বনাব দিছিলে সেই লিষ্টখনত সেইসকলৰ নাম উল্লেখ কৰিব দিছে যিসকলে পিটিশ্যনাৰসকলতকৈও কম নম্বৰ পাইছে মানে যিসকলে অলৰেডি পিটিশ্যনাৰ মানে কেছ কৰিছিলে সেই তেখেতসকলেও যোনসকলে কম নম্বৰ পাইছে সেই কম নম্বৰ পোৱা কিছুমানেও মেৰিট লিষ্টত নাম আহিছিলে তো তেখেতসকলৰ এটা এখন লিষ্ট বনাব দিছে আৰু সেই লিষ্টত আৰু তেখেতসকলৰ কিমান নম্বৰ পাইছে সেইটো উল্লেখ কৰিব দিছিলে আৰু ইয়াতে কৈছে যে সেই উপৰোক্ত দুইখন লিষ্টতে কি থাকিব লাগিব এটা কেটেগৰী কলম থাকিব লাগিব মানে কোন কেটেগৰীৰ হয় যদিহে তেওঁ ৰিজাৰ্ভ কেটেগৰী হয় তেতিয়াহ'লে সেই ৰিজাৰ্ভ কেটেগৰী কি হয় সেইটো উল্লেখ কৰিব লাগিব
তো এটা নেক্সট পইণ্টটো ক'লে যে ইয়াতে সকলোবোৰ কেণ্ডিডেটৰ নাম উল্লেখ কৰিব দিছে অল চাচ কেণ্ডিডেট হু আৰ দ্য ভিউ অফ দেট অবটেইন মোৰ মাৰ্কছ তো যিসকলে বেছি নম্বৰ পোৱা মানে ছিলেক্টেড হোৱা কেণ্ডিডেটকৈ বেছি নম্বৰ পোৱা সেই সকলোৰে নাম ইয়াত উল্লেখ কৰিব দিলে নেক্সট পইণ্টটো কোৱা হৈছে যে ইয়াতে যিসকল কিছু সংখ্যক কেণ্ডিডেটৰ ৰিভেৰিফিকেশ্যন কৰা হৈছিলে ৰেকৰ্ডসমূহ তো ৰিভেৰিফিকেশ্যন কৰাৰ পিছত যিসকলৰ কিছুমানৰ এলিজিবল ক্ৰাইটেৰিয়া ফুলফিল হোৱা নাছিল বুলি কৈছে আৰু যিসকলৰ এলিজিবল ক্ৰাইটেৰিয়া ফুলফিল হোৱা নাছিল সকলোৰে নামসমূহ দিব দিছে আৰু কি ডকুমেণ্টছৰ ওপৰত ভিত্তি কৰি তেখেতসকলক এলিজিবল হয় বুলি বা এক্সপিৰিয়েঞ্চ আছে বুলি ধৰিব পৰা যাব তাৰ এখন লিষ্ট দিব দিছে তাৰ নেক্সট পইণ্টটো যোনটো 7 নম্বৰ পইণ্টটো সেইটো কোৱা হৈছে যে ইয়াতে কিছু সংখ্যক আপোনাৰ পিটিশ্যনাৰে কেচ কৰিছিল যে প্ৰথমে যোনটো আৰ্লিয়াৰ পষ্টত তেখেতসকলে কাম কৰিছিলে সেই পষ্টটোত মানে আগতে অলৰেডি বৰ্তমানলৈকে যিটো পষ্টত কাম কৰি আছে সেই পষ্টটোত তেখেতসকলৰ কোনো এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হোৱা নাছিলে কিন্তু বৰ্তমান যেতিয়া এইটো কিন্তু বৰ্তমান যেতিয়া এই ছিলেকশ্যন প্ৰচেছটো পাতিলে তেতিয়া ক্লাছ 10 পাছ কৰিব লাগিব বুলি জনালে আৰু যিসকলৰ ক্লাছ 10 মেট্ৰিক পাছৰ যোনটো চাৰ্ভে নাছিলে তেখেতসকলক ছিলেকশ্যন প্ৰচেছৰ পৰা মানে ফাইনেলিষ্টৰ পৰা বাহিৰ কৰা হৈছিল আৰু যোনটো লাষ্ট পইণ্ট আছিলে সেইটো মই কৈ দিছোঁ লাষ্ট পইণ্টটো কোৱা আছিলে যে যিসকলৰ সেই ক্লাছ 10 চাৰ্টিফিকেট নাই তেখেতসকলক কোনো হায়াৰ পষ্টৰ বাবে সেইটো এপ্লাই কৰা হৈছিলে বা হায়াৰ পষ্টৰ কাৰণে সেই ছিলেকশ্যন প্ৰচেছটো হৈছিলে কিন্তু যদিহে তেখেতসকলৰ ক্লাছ 10 চাৰ্টিফিকেট নাই তেতিয়াহ'লে তেখেতসকলক কোনো নিম্ন বৰ্গৰ পষ্টকে দিবৰ কাৰণে অভিযোগ কৰিছে সো ফ্রেন্ডস এখিনিলকে চোৱাৰ বাবে আপোনাক পুনৰবাৰ ধন্যবাদ জনাইছোঁ আৰু এতিয়াও যদি আপোনালোকৰ কিবা ক্লেৰিফিকেশ্যন লাগে বা কিবা বুজা নাই তেতিয়া মোক তলৰ কমেণ্ট বক্সত আপোনালোকে কমেণ্ট কৰি জনাব পাৰে তো ইয়াৰ ওপৰত মই যিমান পাৰোঁ সিমান আপোনালোকক বুজাবলৈ চেষ্টা কৰিম আৰু মই এতিয়া দেখা পাইছোঁ যে আপোনালোকৰ এতিয়া বহুতে ছাবস্ক্ৰাইব কৰা নাই তো চেনেলটো যদি ছাবস্ক্ৰাইব কৰি দিয়ে তেতিয়া অন্তত মই অলপ মটিভেট হওঁ আৰু ইয়াৰ এই এনেদৰে আপডেটসমূহ দিবৰ কাৰণে অকণ উৎসাহিত হওঁ তো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি থ'ব নাপাৰিব থেংক ইউ ফৰ ৱাচিং হেভ এ নাইচ ডে বাই বাই